প্ৰিয় বন্ধু, আপুনিও গাই গৰু পালন কৰি গাখীৰৰ ব্যৱসায় কৰিব বিচাৰে নেকি? তেনেহলে আপুনিও লাভ কৰিব পাৰে চৰকাৰৰ পৰা সম্পূৰ্ণ 10 লাখ টকা পৰ্যন্ত। প্ৰিয় বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আমি আলোচনা কৰিম ডেইৰী ফাৰ্ম ব্যৱসায় কি, এই ব্যৱসায় কৰিবৰ বাবে চৰকাৰৰ পৰা কি ধৰণে সম্পূৰ্ণ 10 লাখ টকা লাভ কৰিব পাৰে, এই আঁচনি এপ্লাই কৰিবৰ বাবে আপোনাৰ কি কি যোগ্যতা থাকিব লাগিব, কি কি ডকুমেণ্ট লাগিব, কেনেকৈ এপ্লাই কৰিব, সকলো ডিটেইল এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। আপুনি ভিডিঅ'টোত এটা লাইক কৰি দিয়ক, লগতে আপোনাৰ বন্ধু বা বান্ধৱীক ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। আৰু যদিহে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। প্ৰিয় বন্ধুসকল, যি ধৰণে ভাৰতৰ জনসংখ্যা বৃদ্ধি হ'বলৈ ধৰিছে, ইয়াৰ সমান্তৰালভাৱেই গৰুৰ গাখীৰৰ চাহিদাও বৃদ্ধি পাবলৈ ধৰিছে। কিন্তু গাখীৰৰ চাহিদা যিমানেই বৃদ্ধি পাইছে, প্ৰডাকশ্যন সিমানেই কমি গৈ আছে। সেয়েহে থলুৱা গৰু পালন আৰু ডেইৰী ফাৰ্মৰ লগত জড়িত থকা ব্যক্তিসকলক উৎসাহ জনোৱাৰ বাবে ভাৰত চৰকাৰে বিভিন্ন ধৰণৰ লোনৰ আঁচনি মুকলি কৰি আহিছে, যাৰ জৰিয়তে থলুৱা গৰু পালন আৰু গাখীৰৰ ব্যৱসায়ৰ লগত জড়িত থকা ব্যক্তিসকলক তেখেতসকলৰ ব্যৱসায়টো আৰু উন্নত কৰিবৰ বাবে সম্পূৰ্ণ 50% পৰ্যন্ত ছাবচিডি থকা লোনৰ ব্যৱস্থা কৰা হৈছে, য'ত হিতাধিকাৰীসকলে অতি নগণ্য পৰিমাণৰ ইণ্টাৰেষ্ট প্ৰদান কৰিয়ে আৰু কোনো ধৰণৰ মৰ্টগেজ নিদিয়াকৈ সম্পূৰ্ণ 10 লাখ টকা পৰ্যন্ত লোন লাভ কৰিব পাৰে। প্ৰিয় বন্ধুসকল, আপোনালোকে মনত ৰাখিব, কিমান টকা লোন লাভ কৰিব সেয়া ডিপেণ্ড কৰিব আপুনি কিমানটা গৰু বা ম'হ কিনিব বিচাৰিছে বা আপোনাৰ ফাৰ্মখন কিমান ডাঙৰ বনাব বিচাৰিছে। আপুনি যদি ম'হৰ ফাৰ্ম খুলিব বিচাৰিছে তেনেহ'লে এটা ম'হৰ বাবদ 80,000 টকা লোন লাভ কৰিব। অৰ্থাৎ আপোনাৰ ফাৰ্মখন 12টা ম'হেৰে যদি ষ্টাৰ্ট কৰিব বিচাৰিছে তেনেহ'লে লোন লাভ কৰিব 9,60,000 টকা। ঠিক তেনেদৰে আপুনি যদি গাই গৰুৰ ফাৰ্ম খুলিব বিচাৰিছে তেনেহ'লে এটা গাই গৰু কিনিবৰ বাবে লোন লাভ কৰিব সম্পূৰ্ণ 60,000 টকা। অৰ্থাৎ আপুনি যদি 15টা গাই গৰুৰে এখন ফাৰ্ম খুলিব বিচাৰিছে তেনেহ'লে লোন লাভ কৰিব সম্পূৰ্ণ 9 লাখ টকা। মনত ৰাখিব, ম'হৰ ফাৰ্ম খুলিবলৈ প্ৰতিটো ম'হৰ বাবে লোন লাভ কৰিব 80,000 টকা আৰু গৰুৰ ফাৰ্ম খুলিবলৈ প্ৰতিটো গাই গৰুৰ বাবে লোন লাভ কৰিব সম্পূৰ্ণ 60,000 টকা। ইয়াৰ উপৰিও এখন ফাৰ্ম খুলিবলৈ এটা গঁৰালৰ প্ৰয়োজন হয় আৰু এই গঁৰালটো বনাবৰ বাবেও যদি আপুনি লোন ল'ব বিচাৰিছে তেনেহ'লেও লোন লাভ কৰিব। কিন্তু গঁৰালৰ বাবে লোন লাভ কৰিব নে নকৰে সেয়া নিৰ্ভৰ কৰিব আপোনাৰ প্ৰজেক্টটোৰ কোটেশ্যন বা ইনভইচৰ ওপৰত। প্ৰিয় বন্ধুসকল, ডেইৰী পালন লোনৰ বাবে এপ্লাই কৰিবলৈ আপুনি কিছুমান বেংকৰ কণ্ডিশ্যন মানি চলিব লাগিব। এতিয়া জানো আহকচোন এই কণ্ডিশ্যনসমূহ কি কি। বন্ধুসকল, এই কণ্ডিশ্যনকেইটা আপোনালোকে অলপমান মনোযোগ দি শুনিব, কাৰণ এই কণ্ডিশ্যনকেইটা ফুলফিল কৰিব পাৰিলেহে আপুনি ডেইৰী পালনৰ লোন লাভ কৰিব। 1 নম্বৰ কণ্ডিশ্যনটো হৈছে আপোনাৰ এই ফাৰ্ম খুলিবৰ বাবে নিজাকৈ মাটি থাকিব লাগিব, আৰু যদিহে আপোনাৰ নিজাকৈ মাটি অৰ্থাৎ লেণ্ড নাই তেনেহ'লে আপুনি অতি কমেও 10 বছৰৰ বাবে অন্য লোকৰ পৰা মাটি লিজ এগ্ৰিমেণ্ট বনাব লাগিব আৰু এই লিজ এগ্ৰিমেণ্টখন ৰেজিষ্টাৰো কৰিব লাগিব। 2 নম্বৰ কণ্ডিশ্যনটো হৈছে আপোনাৰ বেংকৰ চিভিল স্ক'ৰ ভাল হ'ব লাগিব। আপোনাৰ যদিহে চিভিল স্ক'ৰ ভাল নহয় তেনেহ'লে লোন পোৱাত অকণমান অসুবিধা হ'ব পাৰে। 3 নম্বৰ কণ্ডিশ্যনটো হৈছে আপোনাৰ ফাৰ্মটোত থকা গৰু নতুবা ম'হবোৰৰ হেল্থ চাৰ্টিফিকেট থাকিব লাগিব। এই হেল্থ চাৰ্টিফিকেট আপোনালোকৰ ওচৰতে থকা ভেটেনেৰী হস্পিটেলত গৈ বনাই ল'ব পাৰিব। 4 নম্বৰ কণ্ডিশ্যনটো হৈছে লোন লাভ কৰিবৰ বাবে আপোনাৰ ফাৰ্মটোত থকা পশুবোৰৰ ইঞ্চুৰেঞ্চ থাকিব লাগিব। প্ৰিয় বন্ধুসকল, এতিয়া জানো আহক এই লোন লাভ কৰিবৰ বাবে আপোনাৰ কি কি ডকুমেণ্ট থাকিব লাগিব। 1 নম্বৰ ডকুমেণ্টখন হৈছে আপোনাৰ ফাৰ্মটোৰ প্ৰজেক্ট ৰিপৰ্ট। প্ৰজেক্ট ৰিপৰ্টত সন্নিৱিষ্ট থাকিব লাগিব আপুনি কিহৰ ফাৰ্ম খুলিব বিচাৰিছে, এই ফাৰ্মখনৰ প্ৰজেক্টেড কষ্ট কিমান আপুনি ইনভেষ্ট কৰিব, কিমান লোন লাগে, কিমান গাখীৰ উৎপাদন কৰিব, ক'ত বিক্ৰী কৰিব, কিমান লাভ হ'ব, কিমানজন লেবাৰ ৰাখিব, লেবাৰৰ বাবদ কিমান খৰচ কৰিব, সকলো ডিটেইল এই প্ৰজেক্ট ৰিপৰ্টত থাকিব লাগিব। 2 নম্বৰ ডকুমেণ্টখন হৈছে KYC ডকুমেণ্ট। KYC ডকুমেণ্টত আপুনি দিব লাগিব আপোনাৰ আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, ৰেচন কাৰ্ড, ইলেক্ট্ৰিচিটি বিল ইত্যাদি দিব লাগিব। 3 নম্বৰ ডকুমেণ্টখন হৈছে আপোনাৰ ফাৰ্মটোত থকা পশুবোৰ অৰ্থাৎ গৰু বা ম'হৰ হেল্থ চাৰ্টিফিকেট আৰু ইঞ্চুৰেঞ্চৰ কপিখন। 4 নম্বৰ ডকুমেণ্টখন হৈছে আপুনি যদি মাটি লিজত লৈছে তেনেহ'লে লিজ এগ্ৰিমেণ্টখন দিব লাগিব। 5 নম্বৰ ডকুমেণ্টখন হৈছে আপুনি যদি ডেইৰী ফাৰ্মিঙৰ ট্ৰেইনিং লৈছিলে তেনেহ'লে ট্ৰেইনিঙৰ চাৰ্টিফিকেটখনো দিব লাগিব। আৰু 6 নম্বৰত লাগিব আপোনাৰ 2 কপি ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো। প্ৰিয় বন্ধুসকল, এতিয়া জানো আহক এই লোন আপোনালোকে কোন বেংকৰ পৰা ল'ব পাৰিব। বন্ধুসকল, এই লোন আপোনালোকে HDFC বেংক, ষ্টেট বেংক অফ ইণ্ডিয়া, পাঞ্জাৱ নেশ্যনেল বেংক আৰু আছাম গ্ৰামীণ বিকাশ বেংকৰ পৰাও ল'ব পাৰিব।
কিন্তু মনত ৰাখিব বেংকে আপোনাক কেৱল লোন এপ্ৰুভহে কৰিব কিন্তু ছাবচিডি আপুনি বেংকৰ পৰা লাভ নকৰিব আপোনাৰ বেংকত লোনটো এপ্ৰুভ হোৱাৰ পিছত ছাবচিডিৰ বাবে আসাম পশুপালন বিভাগত গৈ ছাবচিডি এপ্লাই কৰিব লাগিব বন্ধুসকল এই ছাবচিডি ST SC OBC বা মহিলাসকলক সম্পূৰ্ণ 50% পৰ্যন্ত ছাবচিডি প্ৰদান কৰা হয় কিন্তু জেনেৰেল কেটেগৰীৰ ব্যক্তিসকলৰ এই ছাবচিডিৰ এমাউণ্টটো বেলেগ হোৱা দেখা যায় প্ৰিয় বন্ধুসকল এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক ডেইৰী পালন ব্যৱসায় কি আৰু এই ডেইৰী পালন ব্যৱসায়ৰ জৰিয়তে কেনেধৰণে লোন লাভ কৰিব পাৰে কেনেকৈ এপ্লাই কৰিব লাগে সকলো ডিটেইল বিতংভাৱে জনাবলৈ চেষ্টা কৰিছো আশা কৰিছো আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহলে লাইক শেয়াৰ আৰু কমেন্ট কৰি দিব আৰু যদিহে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত ভিডিঅ' চাই আছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব লগতে মোক ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ পেজতো ফলো কৰি দিব পুনৰ অন্য এটা ভিডিঅ'ত আপোনালোকক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছো ধন্যবাদ